দুটো সংবাদলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি সারি গুৰুত্বপূৰ্ণ দপ্তৰ পূৰ্বৰ কেবিনেট মন্ত্ৰীকে অৰ্পণ কৰি 71 মন্ত্ৰী দপ্তৰ বিতৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিজেপিৰ সারি প্ৰাক্তন মুখ্যমন্ত্ৰীক দিলে গুৰু দায়িত্ব বিজেপিৰ সভাপতি জেপি নাড্ডাক অৰ্পণ কৰিলে স্বাস্থ্য আৰু পৰিয়াল পৰিকল্পনা দপ্তৰ ধৰ্মেন্দ্ৰ প্ৰধানক মানৱ সম্পদ উন্নয়ন দপ্তৰ আৰু শিৱৰাজ সিং চৌহানক দিলে কৃষি দপ্তৰ আয়ুষ মন্ত্ৰালয়ৰ কৰ্তন কৰি পুনৰ বন্দৰ আৰু জল পৰিবহণৰ দপ্তৰ দিলে সৰ্বানন্দ সোণোৱালক অসমৰ নতুন মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিতাক বৈদেশিক পৰিক্ৰমাৰ ৰাজ্যৰ মন্ত্ৰী দায়িত্ব দিয়া হল অৰুণাচলৰ কিৰেণ ৰিজিজুৰ পূৰ্বৰ দপ্তৰ কৰ্তন কৰি প্ৰধানমন্ত্ৰী প্ৰদান কৰিলে সংসদীয় পৰিক্ৰমা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় চহৰ আৰু গ্ৰামাঞ্চলৰ অতিৰিক্ত 3 কোটি লোকক প্ৰদান কৰিব চৰকাৰী ঘৰ কাৰ্যালয়ৰ প্ৰথম দিনাই কৃষক কল্যাণৰ ফাইলত চহী প্ৰধানমন্ত্ৰী 9 কোটি 30 লাখ কৃষকলৈ মুকলি কৰি দিলে 20,000 কোটি টকা মহানগৰীত শক্তি বিভাগৰ মৰণ ফাণ্ডত পৰি প্ৰাণ গ'ল এজনৰ স্কুটিসহ আৰোহীৰ ওপৰত বাগৰি পৰিল বিদ্যুৎ পৰিবাহী তাঁৰৰ খুঁটা ম্যাদ উকলা বিদ্যুতৰ খুঁটা বাগৰি জিতু হাজৰিকাৰ অকাল মৃত্যু কাহিলিপাৰা জি এম চি এইচত পাহাৰত ভয়ংকৰ ঘটনা সন্তানক টিউচনৰ পৰা আনিবলৈ যোৱাৰ সময়তে জিতু হাজৰিকাৰ অকাল মৃত্যু শক্তি বিভাগৰ গাফিলতিত স্থানীয় ৰাইজৰ ক্ষোভ মৃত জিতু হাজৰিকাৰ ঘৰ কাহিলিপাৰা বন্ধুনগৰত ছত্তীশগড়ৰ বালোদা বজাৰ জিলাত ভয়ংকৰ সংঘৰ্ষ ধৰ্মীয় অনুষ্ঠান উচ্ছেদ কেন্দ্ৰ কৰি হিংসাত্মক ঘটনা উচ্ছেদ কৰিবলৈ যোৱা চৰকাৰী বাহিনীৰ ওপৰত উন্মাদ জনতাৰ আক্ৰমণ ক্ষুব্ধ জনতাই জ্বলাই দিলে চৰকাৰী বিষয়াৰ বাহন আৰু কাৰ্যালয় হিংসাত্মক ঘটনা সন্দৰ্ভত 3 জনক গ্ৰেপ্তাৰ হিংসাত্মক ঘটনাৰ ন্যায়িক তদন্তৰ নিৰ্দেশ ছত্তীশগড়ৰ গৃহমন্ত্ৰী অভিযুক্তৰ বিৰুদ্ধে কঠোৰ হ'বলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী বিষ্ণু দেউচাই শিৱসাগৰত নামঘৰীয়া প্ৰহাৰ উদণ্ড যুৱকৰ শিৱসাগৰ চহৰৰ যমুনা ৰোডত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ঘটনাত গুৰুতৰভাৱে আহত নামঘৰীয়া হেমচন্দ্ৰ দাস ঘটনা সন্দৰ্ভত শিৱসাগৰ সদৰ থানাতে জাহাৰ ফিলোবাৰীৰ বিজুলী বনত ৰাইজৰ ওখ 2 ড্ৰাগছ সৰবৰাহকাৰী ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিল নতুন মাইথং গাঁৱৰ পুৰুষ মহিলা ৰাইজৰ আৰক্ষীক চমজালে ৰাইজে আৰক্ষীক চমজালে ধৃত ভীমচেন বৰাইক আৰু ৰাজীৱ শইকীয়াক বটদ্ৰৱাৰ চলা পথাৰত আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান অভিযানত জব্দ বুজন পৰিমাণৰ ড্ৰাগছ আৰক্ষীৰ জালত ধৃত ড্ৰাগছ সৰবৰাহকাৰী কটমণি গাঁৱৰ ইৰফান আলী হালুৱাটিঙৰ ড্ৰাগছ সহ এজনক আটক ধৃত ড্ৰাগছ সৰবৰাহকাৰীটো হুছেইন আলী জব্দ হৈছে 44.17 গ্ৰাম ড্ৰাগছ দীৰ্ঘদিনৰ পৰা ড্ৰাগছৰ বেহা চলাই আহিছিল সৰবৰাহকাৰীটোৱে মহানগৰীৰ মালিগাঁৱত মহিলা আৰু যুৱকৰ দলৰ সন্ত্ৰাস এখন আল্ট' বাহনত অহা দলটোৱে প্ৰহাৰ কৰে একাংশ স্থানীয় লোক আৰু সাংবাদিকক আৰক্ষীৰ মান পাই পলায়ন কৰে 2 মহিলাই বাহনখনৰ চালক হিচাপে আছিল এজন কুখ্যাত ড্ৰাগছ মাফিয়া ফৰিদুল ইছলাম জালুকবাৰী আৰক্ষীৰ অভিযানত ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছিল ফৰিদুল ড্ৰাগছ যোগানৰ বাবে অঞ্চলটোলৈ অহাৰ সন্দেহ স্থানীয় ৰাইজৰ যোৰহাটত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ পাৰ্কিঙত ৰখাই থোৱা অৱস্থাত জব্দ হয় এখন চুপাৰী ভৰ্তি ট্ৰাক ট্ৰাকখনত চোৰাংকৈ বাৰ্মি চুপাৰী সৰবৰাহ কৰা হৈছে বুলি সন্দেহ কৰা হৈছে গুৱাহাটীৰ পৰা গোলাঘাট অভিমুখী নৈশ বাছলৈ নুমলীগড়ত শিলগুটি নিক্ষেপ দুৰ্বৃত্তৰ নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বিষ্ণু মন্দিৰৰ সমীপত সংঘটিত হৈছে ঘটনাটো তেজপুৰৰ মহাভৈৰৱ বজাৰত অগ্নিকাণ্ড অগ্নিকাণ্ডত বজাৰখনৰ ভিতৰত থকা 3খন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হয় অগ্নিকাণ্ডৰ ফলত কেইবালাখ টকাৰ সামগ্ৰী জুইত যোৱা আছে পুনৰ সস্ত্ৰ অনুসূচীৰ দাবী উঠিছে ৰাভা হাছঙৰ স্বয়ং টংকেশ্বৰ ৰাভাৰ এই দাবী আগন্তুক বিধানসভা নিৰ্বাচনৰ পূৰ্বে সস্ত্ৰ অনুসূচীৰ দাবী কৰিলে ৰাভা হাছঙৰ চিফ টংকেশ্বৰ ৰাভাই সোণাৰীৰ সাপেখাতি চুৰিকাণ্ড মোবাইলৰ দোকান আৰু হোটেলত লুটপাত চোৰৰ দলৰ সাপেখাতি আৰক্ষী থানাৰ সমীপত সংঘটিত হ'ল এই চুৰিকাণ্ডটো চোৰে নিলে লক্ষাধিক টকাৰ মোবাইল ফোন ময়ৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত হগুনবাহী গাঁৱৰ পৰা আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰে 2 সৰবৰাহকাৰী ধৃত আশ্ৰাফুল আলম আৰু ৱাছিম আক্ৰম জব্দ ড্ৰাগছ প্ৰতি 2টা চাবোনৰ বাকচ অইলত চাকৰি দিয়াৰ নামত নগাঁৱত কোটি কোটি টকা লুণ্ঠন প্ৰবঞ্চকৰ আমিৰ হুছেইন বাবুল হক শৰীফুল ইছলাম আৰু ৰচিদুল হকৰ বিৰুদ্ধে ধন সংগ্ৰহৰ অভিযোগ 4 প্ৰবঞ্চকৰ বিৰুদ্ধে ৰূপহীহাট আৰক্ষী থানাত গোচৰ জিলাপথাৰত সদৌ ধেমাজি জিলা চুটীয়া ছাত্ৰ সন্থাৰ অৱস্থান ধৰ্মঘট 4 লেনযুক্ত পথ নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হস্তক্ষেপৰ দাবী ছাত্ৰ সংগঠনটোৰ সোণাপুৰৰ কপালকাটাত উত্তপ্ত পৰিস্থিতি চিমেণ্ট উদ্যোগ স্থাপন সন্দৰ্ভত প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে আয়োজন কৰা ৰাজহুৱা শুনানীৰ মাজতে উত্তপ্ত পৰিস্থিতি চিমেণ্ট উদ্যোগ স্থাপনৰ বিৰোধিতা স্থানীয় ৰাইজৰ চিমেণ্ট উদ্যোগৰ বাবে ৰজাদিনীয়া ঐতিহাসিক বমানী বিললৈ আহিছে ভাবুকি চিমেণ্ট উদ্যোগ স্থাপনৰ ফলত ডিমৰীয়া অঞ্চলত ব্যাপক হাৰত বৃদ্ধি হৈছে প্ৰদূষণ বিলৰ মাছ কাছৰ হ্ৰাস পোৱাৰ লগতে পৰিভ্ৰমী চৰাইবোৰলৈও আহিছে ভাবুকি মন্ত্ৰী জয়ন্ত পাণ্ডে বৰুৱাক উভতি ধৰিলে এ বি এম চিৰ সভাপতি টাইছন হুছেইনে মন্ত্ৰীজনে কোকৰাঝাৰ ভ্ৰমণৰ সময়ত বাংলাদেশী আৰু খিলঞ্জীয়া শব্দ ব্যৱহাৰ কৰি কোকৰাঝাৰ অঞ্চলত সাম্প্ৰদায়িকতাবাদক প্ৰতিষ্ঠা কৰাৰ অভিযোগ এ বি এম চিৰ অৰুণগড় চহৰত একেনিশা 7খনকৈ দোকানত সংঘটিত হ'ল চুৰিকাণ্ড চোৰে নগদ ধনৰ লগতে লুটি নিলে ইনভাৰ্টাৰৰ বেটাৰী আৰু সা সামগ্ৰী চহৰখনৰ উকিলপট্টিত 2টাকৈ পৰিয়ালতো চুৰিকাণ্ড নলবাৰীৰ ঘগ্ৰাপাৰ আৰক্ষী জালত 4টা দুৰ্ধৰ্ষ গৰু চোৰ ধৃত ৰঙিয়াৰ জোনালী শ্বাহজাহান আলী উদিয়ানাৰ কাদিৰ আলী আৰু থুহি বালাৰ বুলবুল আলী আৰক্ষীয়ে জব্দ কৰিছে 3টা চুৰি গৰু
দিগবৈ চহৰত কৃত্ৰিম বান পোৱা এজাক বৰষুণতে পূৰ্গল চহৰখন কৃত্ৰিম বানৰ কবলত পৰিল লাচিত নগৰ যশোদা হল তিনিআলি আনন্দপাৰা নেপালী বিষ্ণু মন্দিৰ ষ্টেচন হাউচিং এৰিয়াকে ধৰি বহু অঞ্চল কোকৰাঝাৰ নাগৰিক সমাজৰ বিদ্যুগত প্ৰতিবাদী ৰেলী আৰ এন বি অসমৰ চিকিৎসালয়ৰ বহুকেইটা গুৰুত্বপূৰ্ণ বিভাগ নৱনিৰ্মিত কোকৰাঝাৰ মেডিকেল কলেজলৈ স্থানান্তৰকৰণ কৰাৰ বিৰোধিতাৰে প্ৰতিবাদ কলিয়াবৰ চক্ৰ বিষয়ৰ কাৰ্যালয়ত শতাধিক লোকৰ প্ৰতিবাদ বান সাহায্য বিচাৰি বঞ্চিত ক্ষতিগ্ৰস্ত হিতাধিকাৰীয়ে ভিৰ কৰিছে চক্ৰ বিষয়ৰ কাৰ্যালয় 2017 চনত হাতীমূৰাৰ মথাউৰি ভাঙি ক্ষতিগ্ৰস্ত হৈছিল বহু পৰিয়াল জৰাজীৰ্ণ মথাউৰিক লৈ শংকিত পশ্চিম নলবাৰী গান্ধীবস্তি কেন্দুবাৰী ৰাইজ অৱশেষত চৰকাৰলৈ বাট নাচাই মথাউৰি মেৰামতিত হাতে কামে লাগিল ৰাইজ ৰাইজক সহযোগ কৰিলে প্ৰাক্তন বিধায়ক নাৰায়ণ ডেকাই পৰেশ বৰাক স্বাধীন অসমৰ দাবী ত্যাগ কৰিবলৈ আহ্বান প্ৰাক্তন আলফা নেতা জিতেন দত্তৰ অসমত পূৰ্ণ স্বায়ত্ব শাসনৰ বাবে আলোচনাৰ সুযোগ ল'বলৈ পৰেশ বৰুৱালৈ আহ্বান জিতেন দত্তৰ আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ঘূৰি আহিবলৈ আহ্বান শিল্পী বিপিন চাওডাঙৰ মুকুৰ চমৰীয়া সত্ৰৰ ৰংমন সাংস্কৃতিক সন্ধিয়াত সংগীতানুষ্ঠান পৰিৱেশন কৰি এই মন্তব্য শিল্পীগৰাকীয়ে ধাৰাবাহিক মূল্যবৃদ্ধিক লৈ গুৱাহাটী মহানগৰীত প্ৰতিবাদ কাছাৰী তিনিখিল ভাৰত গণতান্ত্ৰিক মহিলা সমিতিৰ প্ৰতিবাদ খোৱা পানীৰ যোগানৰ ব্যৰ্থতা টোলকৰ বৃদ্ধি ঔষধৰ দাম বৃদ্ধিৰ বিৰুদ্ধে বিক্ষোভ মহানগৰী ইখনৰ পিছত সিখন পাচলিৰ বজাৰত জ্বলিছে মূল্যবৃদ্ধিৰ জোৰ উজান বজাৰৰ পাচলিৰ বজাৰত গাজৰ বীজ জলকীয়া অতিক্ৰম কৰিলে শতকৰ ঘৰ খবৰ নাই বিয়াগুম যোগান বিভাগৰ নিৰ্বাচনৰ পাছতে ঊৰ্ধমুখী সামগ্ৰীৰ দাম মহানগৰীৰ নাৰেঙ্গী কলংপাৰ বজাৰত সৰ্বসাধাৰণ গ্ৰাহকৰ ক্ষোভ মূল্যবৃদ্ধিৰ বাবে যোগান বিভাগ তথা চৰকাৰক জগৰীয়া কৰিলে অসহায় ৰাইজে যোৰহাটৰ পাচলি বজাৰতো জুই হঠাৎ হুৰাহুৰে বাঢ়িল পাচলিৰ দাম গ্ৰাহকৰ লগতে সমস্যাত পৰিছে বেপাৰী বজাৰত 60 টকাৰ তলত পাবলৈ নাই কোনো পাচলি বৰাক উপত্যকাত পাচলিৰ মূল্যবৃদ্ধিত ব্যাপক প্ৰভাৱ পৰিছে কৰিমগঞ্জত হুৰাহুৰে বাঢ়িছে পাচলিৰ মূল্য এফালে বান আনফালে মূল্যবৃদ্ধিৰ দিশহাৰা হৈ পৰিছে সৰ্বসাধাৰণ জনতা লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছতেই অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধিৰ ফলত তামোলপুৰ বজাৰত সেৰেঙা পৰিৱেশ হুৰাহুৰে বাঢ়িছে গেলামাল সামগ্ৰীকে ধৰি শাক পাচলিৰ মূল্য মূল্যবৃদ্ধিক লৈ অসহায় সৰ্বসাধাৰণ ৰাইজ এটা চাইকেল চোৰক কেন্দ্ৰ কৰি হাজোৰ গণেশচোলাত হাহাকাৰ গণেশচোলাৰ কমল কলিতা নামৰ এজন লোকৰ ঘৰৰ পৰা চাইকেল চুৰি কৰি ৰাইজৰ ওখত পৰিল চোৰ মানচেৰ চিকাৰ তিনিচুকীয়াত গড়কাপ্তানি পথ নিৰ্মাণৰ ব্যাপক বিসংগতি নিৰ্মাণৰ পাছতে চপৰা চপৰি এৰিছে ব্লেক কাৰ্পেট প্ৰায় 76 লাখ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল পথটো গোৱালপাৰা জিলাৰ পশ্চিম গোৱালপাৰা বৰদামালাৰ পৰা চুক্কিলৈ যোৱা পথৰ দুৰৱস্থা গাঁওখনৰ ৰাইজে পথটো পকীকৰণৰ বাবে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছত আজিলৈকে পথটো পকীকৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে জুৰিয়াৰ চুটিয়ানত হাতেলোতে আৰক্ষীৰ জলত তিনিটা জোৱাৰী ধৃত জোৱাৰীকেইটা আইনুল হক নুৰজামাল হক আৰু আমিনুল ইছলাম আৰক্ষীয়ে জব্দ কৰে জোৱা খেলৰ সামগ্ৰী গোলাঘাটৰ বিজুলী সংৰক্ষিত বনাঞ্চলত গুলীবিদ্ধ মখনা হাতীৰ মৃত্যু কেইদিনমানৰ পূৰ্বে কাৰ্বি আংলঙৰ বনাঞ্চলত দুষ্কৃতিকাৰীয়ে হাতে সজা বন্দুকেৰে গুলীয়াই আঘাতপ্ৰাপ্ত কৰিছিল হাতীটো মহানগৰীৰ কৰণীয়া পাহাৰত অৱস্থিত গান্ধী মণ্ডপক লৈ অনীহা গুৱাহাটী পৌৰ নিগমৰ কদৰ্যময় পৰিৱেশে বিৰাজ কৰিছে 2,56,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা গান্ধী মণ্ডপ উদ্যানত জামুগুৰিহাটৰ টুকীয়াত ভয়ংকৰ পথ দুৰ্ঘটনা 15 নং ৰাষ্ট্ৰীয় ঘাইপথত বাইক আৰু আল্ট্ৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজন বাইক আৰোহী আহত জামুগুৰিহাটৰ বামুনিপাম গাঁৱৰ ৰঞ্জন মেলি আৰু বাবা কৰ্মী তিতাবৰত বাট পথৰ দুৰৱস্থা তিতাবৰ বৰহোলা শুকানজান গাঁৱৰ ৰাইজে শ্ৰমদান কৰি নিৰ্মাণ কৰিলে পথ জৰাজীৰ্ণ হৈ পৰিছে অঞ্চলটোৰ বাট পথ খবৰ নাই স্থানীয় বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ দেশত উপ নিৰ্বাচনৰ দিন ঘোষণা 10 জুলাইত হ'ব 7খন ৰাজ্য 13টা বিধানসভাৰ উপ নিৰ্বাচন বিহাৰ পশ্চিমবংগ তামিলনাডু মধ্যপ্ৰদেশ উত্তৰাখণ্ড পঞ্জাব হিমাচল প্ৰদেশৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰিছে নিৰ্বাচন আয়োগে বিহাৰ তামিলনাডু মধ্যপ্ৰদেশ আৰু পঞ্জাবৰ 1টাকৈ বিধানসভা সমষ্টি পশ্চিমবংগৰ 4টা বিধানসভা সমষ্টি উত্তৰাখণ্ডৰ 2টা আৰু হিমাচল প্ৰদেশৰ 3টা বিধানসভা সমষ্টিত হ'ব ভোটগ্ৰহণ প্ৰধানমন্ত্ৰী মোদীৰ প্ৰথমখন কেবিনেট বৈঠক দেওবাৰে শপত গ্ৰহণ কৰা 30 গৰাকী কেবিনেট মন্ত্ৰীৰ উপস্থিতিত সন্ধিয়া 5 বজাত অনুষ্ঠিত হৈছে বৈঠক শপত গ্ৰহণৰ পাছত প্ৰথমবাৰলৈ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় তথা ছাউথ ব্লকলৈ প্ৰধানমন্ত্ৰী মোদী তৃতীয়টো কাৰ্যকালৰ দায়িত্ব লৈ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীয়ে দেশৰ কৃষকলৈ দিলে উপহাৰ পি এম কিষাণ নিধিৰ ফাইলত প্ৰথমটো চহী কৰি দেশৰ কৃষক সমাজলৈ মোকলাই দিলে 20,000 কোটি টকা উপকৃত হ'ব 9,20,00,000 কৃষক এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল টজো ধৰ্মেশ্বৰ কোঁৱৰৰ সোণাৰী সমষ্টিত কংগ্ৰেছৰ লিড 10,334 মিত্ৰজোঁটৰ বিধায়ক ৰেণুপমা ৰাজখোৱাৰ সমষ্টিত কংগ্ৰেছৰ লিড 23,377 সিদ্ধাৰ্থনাথ গোস্বামীৰ যোৰহাট সমষ্টিত 12,131 একেদৰে ৰূপজ্যোতি কুৰ্মীৰ মৰিয়নী সমষ্টিত 16,785 ফুটত আগত গৌৰৱ গগৈ এয়া যোৰহাট লোকসভা সমষ্টিৰ পৰিসংখ্যা ভিত্তিক তথ্য পিছে এয়াই শেষ নহয় ইয়াৰ উপৰিও
যদিও বা বিজেপিৰ দখলত থকা বিধানসভা সমষ্টিত কংগ্ৰেছ পাৰ্টীৰ লিড নাই, তথাপিও কিন্তু অধিক ব্যৱধান দিব নোৱাৰিলে ডিব্ৰুগড় লোকসভা সমষ্টিৰ নাহৰকটীয়া খোৱাং সমষ্টি। একেদৰে লক্ষীমপুৰ লোকসভা সমষ্টিত অতি কম মাৰ্জিত জয় ৰঙানদী, চিচি বৰগাঁও সমষ্টিত সাংসদ প্ৰদান বৰুৱা। কাজিৰঙা লোকসভা সমষ্টিত প্ৰত্যাহ্বানৰ সন্মুখীন মন্ত্ৰী অজন্তা নিয়োগৰ বিধানসভা সমষ্টি, য'ত সমষ্টিটোৰ পৰা উৎখাসজনক ভোট ব্যৱধান দিব নোৱাৰিলে মন্ত্ৰী অজন্তা নিয়োগে। তেনে সময়ত এতিয়া স্বাভাৱিকতে লক্ষণী হৈছে চৌবিছৰ ফলাফল। চৌবিছৰ ফলাফলে নিৰ্ভৰ কৰিব ছাব্বিছৰ টিকট। যদি সেয়ে সত্য হয় তেন্তে বিজেপিৰ বৰ্তমানৰ প্ৰায় 15 বিধায়কে টিকেট হেৰুওৱাৰ সম্ভাৱনা ছাব্বিছৰ নিৰ্বাচনত। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। লুইতৰ বুকুৰ দুঃসাহসিক যাত্ৰাত বুমনিয়ে পালে বাধা। লুইতৰ বুকুৰ পৰা নাও তুলি ট্ৰাকলৈ উঠাবলগীয়া হল বুমনিয়ে। বটল নাৱেৰে নামনিৰ পৰা উজনিলৈ যোৱাৰ পথত হেঙাৰ হৈ উঠিল কাজিৰঙা। প্লাষ্টিকৰ বটলেৰে নিৰ্মিত এখন ব্যতিক্ৰমী সাধাৰণ নাও, কিন্তু এই সাধাৰণ নাওখনেৰেই এক অসাধাৰণ অভিযান আৰম্ভ কৰিছিল বুমনিয়ে। ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা প্লাষ্টিকৰ আৱৰ্জনা চাফা কৰি প্লাষ্টিক ব্যৱহাৰৰ সজাগতা সৃষ্টি কৰাৰ লক্ষ্যৰে যোৱা 1 জুনৰ পৰা বুমনি ওৰফে ধীৰাজ বিকাশ গগৈয়ে আৰম্ভ কৰিছিল অভিযান। যাত্ৰা আৰম্ভ হৈছিল ডিব্ৰুগড়ৰ বগীবিলৰ পৰা লক্ষ্যস্থান গুৱাহাটী। বাটতে বহুজনৰ পৰা বুমনিয়ে বুটলিলে প্ৰশংসা। পৰহি শিৱসাগৰৰ পৰা আহিছিল, পিছে কাজিৰঙা পোৱাৰ সময়তে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই দিলে বাধা। নিৰাপত্তাৰ খাতিৰত বুমনিক কাজিৰঙা উদ্যান কৰ্তৃপক্ষই বাধা দিয়াত ব্যথিত হৈ পৰিছে বুমনি। ধনশিৰি মুখৰ পোৱা নাছিলোঁ, তাৰ পৰা প্ৰায় 20 আগত আমাক ৰখাই থলে, আৰু ৰখাই থোৱাৰ পিছত প্ৰায় আমি 6 ঘণ্টামান তেখেতলোকৰ লগত ফৰেষ্ট গাৰ্ডে ৰখাই, তেখেতলোকে কাজিৰঙা ফৰেষ্ট গাৰ্ডে ৰখাই থলে, আৰু তেখেতলোকে আমাক নিৰ্দেশ দিলে যে আপোনালোক ইয়াৰ পৰা ঘূৰি যাওক। আৰু মই ক'লোঁ যে কি চাওক, আমি এখন উজাই যাব নোৱাৰে, আমি কি কৰিম, ইয়াৰ পৰা আপোনালোকক আমাৰ অৰ্ডাৰ আহিছে ইয়াৰ পৰা ঘূৰাই পঠিয়াবলৈ। সেই মৰ্মে আমি কি কৰিলোঁ, তাৰপিছত তেখেতলোকক ৰিকুৱেষ্ট কৰি ধনশিৰি ৰিভাৰলৈকে আহিলোঁ। ধনশিৰি ৰিভাৰৰ পৰা আমি উজাই ওপৰলৈ আহিলোঁ। ওপৰলৈ আহি মেলি আমি কি কৰিলোঁ, আমি সিদ্ধান্ত ললোঁ যে কি, প্ৰথমে সিদ্ধান্ত লৈছিলোঁ ঘূৰি যোৱা, কিন্তু পিছত আকৌ সিদ্ধান্ত ললোঁ যে কি, আমি আকৌ চিলঘাটৰ পৰা আৰম্ভ কৰিম। মই অসমবাসীক আকৌ জনাই সুখিত যে মই আকৌ কণ্টিনিউৱাছলি কৰিছোঁ চিলঘাটৰ পৰা গুৱাহাটীৰ অভিমুখে, আকৌ আজিৰ পৰা মই আকৌ যাত্ৰা আৰম্ভ কৰিম। ইয়াৰ পিছতে প্লাষ্টিক বটলেৰে নিৰ্মিত নৌকাখন বোকাখাটৰ লুইতৰ বুকুৰ পৰা এখন ট্ৰাকত তুলিলে বুমনিয়ে। বোকাখাটৰ পৰা শিলঘাটলৈ নৌকাখন ট্ৰাকেৰে কঢ়িয়াই পুনৰ শিলঘাটত লুইতৰ বুকুত মেলি দিলে বুমনিয়ে। শিলঘাটত বুমনিৰ কাৰ্যত সহযোগ আগবঢ়ালে স্থানীয় ৰাইজৰ লগতে অসম সমবায় মৰাপাত কলৰ কৰ্মচাৰীয়ে। ৰাইজে দিয়া মৰম উৎসাহ বুকুত লৈ পুনৰ শিলঘাটৰ পৰা বুমনিয়ে গুৱাহাটীলৈ আৰম্ভ কৰিছে যাত্ৰা। ব্ৰেণ্ডেড সামগ্ৰী দেখি ভুল নাযাব। বাহিৰত ব্ৰেণ্ডেড, ভিতৰত নন ব্ৰেণ্ডেড। দেখাত হাইলাখ ব্ৰেণ্ডেড যেনে, কিন্তু ভিতৰত থকা সামগ্ৰীখিনি শপত গ্ৰহণৰ এদিনৰ পিছতে মন্ত্ৰিত্ব এৰিব বিচাৰিছিল সুৰেশ গোপী। মন্ত্ৰিত্বৰ তালিকাৰ পৰা বাদ দিবলৈ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বত তেওঁ অনুৰোধ জনায়, কাৰণ তেওঁ যিহেতু এগৰাকী জনপ্ৰিয় অভিনেতা, গতিকে চিনেমাৰ শ্বুটিঙৰ বাবে মন্ত্ৰিত্বৰ দায়িত্বৰ পৰা তেওঁ এৰিব বিচাৰিছিল। প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক সাক্ষাৎ কৰে কেন্দ্ৰীয় মন্ত্ৰী শিৱৰাজ সিং চৌহানে। শপত গ্ৰহণৰ পাছতে প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীক সাক্ষাৎ কৰে চৌহানে। সাক্ষাৎ কৰিলে বিজেপিৰ পিতামহ লালকৃষ্ণ আদৱানী। নতুন দিল্লীত গান্ধী পৰিয়ালক সাক্ষাৎ বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ। ৰাহুল গান্ধীয়ে শ্বেয়াৰ কৰিলে ভিডিঅ'। মোদীৰ শপত গ্ৰহণৰ অনুষ্ঠানত অংশ ল'বলৈ ভাৰতলৈ আহিছিল প্ৰধানমন্ত্ৰীগৰাকী।
নির্বাচনত জয়ী হওয়ার পাছতে প্রিয়ঙ্কা গান্ধীক সাক্ষাৎ করে গৌরব গগৈ দিল্লীর দশ জনপথত প্রিয়ঙ্কা গান্ধীক সাক্ষাৎ করে গৌরব গগৈ 2024 লোকসভা নির্বাচনত প্রিয়ঙ্কা গান্ধীর ভূমিকার কথা স্বীকার করে সাংসদ গৌরব গগৈ কেন্দ্রত এন ডি এ সরকার গঠন করার পিছতে সিপাঝার হালৈপাড়া গাঁর সংখ্যালঘু রাইজে পতাকা ফুটায় মিঠাই খুবাই পালন করলে বিজয় উৎসব গাঁর রাইজর সহযোগ করলে সদু গড়িয়া পরিষদে মোদী মন্ত্রিসভাত দুই সাংসদে স্থান লাভ করা উৎফুল্লিত কলিয়াবর বাকী দুইজন কেন্দ্রীয় মন্ত্রীর নেতৃত্বত আরও অধিক উন্নয়নমূলক কাম কাজ হব বলে আশাবাদী সকল বরাকর প্রায় এজনো সাংসদে কেন্দ্রীয় মন্ত্রিত্ব নোপাত খুব রশিদ মন্ডলের বঙ্গালী হিন্দুসক উপেক্ষা করার অভিযোগ তুলিলে মন্ডলে আর এই বঞ্চনার বরাকত বিজেপির লোকসান হব বলেও মন্তব্য করে রশিদ মন্ডলে মন্ত্রিসভার রদবদল সন্দর্ভত প্রতিক্রিয়া বিধায়ক প্রশান্ত ফুকন মুখ্যমন্ত্রী আর দিল্লী নেতৃত্বর উপরতে মন্ত্রিত্ব লাভের বিষয়টে নির্ভর করে বলে মন্তব্য বিজেপির নতুন রাষ্ট্রীয় সভাপতিটোয় আরম্ভ হল চর্চা মোদী মন্ত্রিসভাত অন্তর্ভুক্ত হল বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডা এক পদ এক ব্যক্তি অনুসরি নাড্ডার ঠাইত নতুনক নিযুক্তি দিয়া হব রাষ্ট্রীয় সভাপতি অসমতো বিজেপির নতুন সভাপতিক লৈ চর্চা শীঘ্রে অন্ত পরিব রাজ্যিক সভাপতি ভবেশ কলিতার কার্যকাল পরবর্তী সভাপতির দৌড়ত আছে প্রাক্তন কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলির নাম দ্বিতীয়বারের সিকিমের মুখ্যমন্ত্রী আসামের প্রেম সিং তামাং বিয়লি গ্যাংটকর পালস স্টেডিয়ামত শপথ গ্রহণ অনুষ্ঠান অনুষ্ঠিত হয়ে যায় সিকিমত দ্বিতীয়বারের শাসনের গাড়িত বহিছে এস কে এম উড়িষ্যার মুখ্যমন্ত্রীক জল্পনা কল্পনার অন্ত নাই পড়া বিজেপির দুই জ্যেষ্ঠ নেতাক উড়িষ্যার পর্যবেক্ষক নিয়োগ করা হয়েছে রাজনাথ সিং ভূপেন্দ্র যাদবক কেন্দ্রীয় পর্যবেক্ষক নিয়োগ করা হয়েছে নির্বাচন করব উড়িষ্যার বিজেপির বিধায়িনী দলের নেতা এয়ার ডি এফ দলের সকল বিষয় বা পিয়াগ করলে মানকাছৰৰ বিধায়ক আমিনুল ইসলামে লোকসভা নির্বাচনত এয়ার ডি এফর শোচনীয় ব্যর্থতার আমিনুল ইসলামের পদত্যাগের সিদ্ধান্ত দলের সাধারণ সম্পাদক আর প্রধান মুখপাত্র আছিল বিধায়ক আমিনুল ইসলাম দলীয় দায়িত্বের পর অব্যাহতিক প্রতিক্রিয়া আমিনুল ইসলামের নির্বাচনী পরাজয়ের দলীয় দায়িত্ব ত্যাগ করা বলে মন্তব্য এয়ার ডি এফর নেতা আমিনুল ইসলামের করিমগঞ্জ সমষ্টিত ভোট গণনাত বিসঙ্গতির অভিযোগ আর এই গুরুতর অভিযোগ সমষ্টিটির কংগ্রেস প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরীর গুয়াহাটির রাজীব ভবনত সংবাদমেল আয়োজন করে সরব হল পরাজিত প্রার্থীজন তিনি পার্বত্য জেলার ভোটার রাইজক ধন্যবাদ জানালে পূব কার্বি আংলং জেলা বিজেপির সভাপতি রোনাল্ড কিলিঙে দুই সাংসদে কেন্দ্রীয় মন্ত্রিত্ব লাভ করা সুখী বিজেপির জেলার সভাপতিগী মণিপুরের মুখ্যমন্ত্রীর জেরিবাম ভ্রমণের পূর্বে এম্বুজ এম্বুজের শিকার মুখ্যমন্ত্রীর ভ্রমণের পূর্বে জেরিবামে যাওয়া নিরাপত্তারক্ষীর দল জেরিবামর কে এস নাম গাঁত এম্বুজ ঘটনাত অতি কমেও দুগী নিরাপত্তারক্ষী লোক আহত হয়েছে মণিপুরের জেরিবামত জুবিতর আক্রমণের পাছতে প্রবেশ করেছে মণিপুরের শতাধিক লোকে কাছার সীমান্তত সরকারে জারি করেছে রেড এলার্ট প্রাণর ভয়ত আশ্রয় লৈছে ছয় শতাধিক মণিপুরী নাগরিকে মণিপুরের জেরিবামত অব্যাহত আছে উত্তেজনা ইতিমধ্যে মণিপুর সীমান্তবর্তী অঞ্চলত কটকটিয়া করে তোলা হয়েছে নিরাপত্তার ব্যবস্থা শুক্রবারে এজন লোকের ডিঙি কাটি হত্যা করার দুর্বৃত্তই অগ্নিসংযোগ করেছিল কেইবাটাও ঘর সিকিমের ইয়াংগাঙর মাজুয়াত ভূমিস্খলনত তিনজনক লোকের প্রাণহানি হয়েছে ভূমিস্খলনত ধ্বংস হল সাতটাক ঘর দক্ষিণ সিকিমের ইয়াংগাঙর মাজুয়া গাঁত প্রচণ্ড বরষুণের মাজতে ভূমিস্খলনের ঘটনা সংঘটিত হয় নিহত জভা সুব্বা বিশাল রায় আর মনিতা রায় অভিনেত্রী নূর মালবিকার আত্মহনন 8 জুনত মুম্বাইত থাকা আসিবারাত থাকা অভিনেত্রীগীর ফ্ল্যাটের পর আরক্ষী উদ্ধার করেছে মৃতদেহ এতালেক আত্মহত্যার কারণ পোহরলে নাই অহা মুম্বাইত শুল্ক বিভাগের অভিযানত 32.79 কিলোগ্রাম সোণ জব্দ করা হয়েছে জব্দকৃত সোণখিনির মূল্য হয়েছে 19.15 কোটি টাকা দুগী বিদেশী মহিলার পর জব্দ করা হয় সোণখিনি আটকাধীন মহিলা দুগীর অন্তর্বাস আর বেগর পর সোণখিনি উদ্ধার করা হয়েছে জম্মু কাশ্মীরত সন্ত্রাসবাদী আক্রমণের আর টি আর এফ তীর্থযাত্রীর বাসত আক্রমণের দায়িত্ব স্বীকার দ্য রেজিস্টেন্স ফ্রন্ট চমুকৈ টি আর এফর দেশত সরকারের শপথ গ্রহণের সময়তে দেওবারে জম্মু কাশ্মীরের পৌনি রিএসিত সন্ত্রাসবাদীর আক্রমণত নিহত হয়েছে কমেও 9 তীর্থযাত্রী সন্ত্রাসবাদী বর্বরতার পাছতে জম্মু কাশ্মীরের পৌনি রিএসিত কটকটিয়া নিরাপত্তা টি আর এফ সন্ত্রাসবাদীর বিরুদ্ধে অব্যাহত নিরাপত্তারক্ষী অভিযান পাকিস্তানের লস্কর ই তৈবার সঙ্গে সম্পর্ক আছে জম্মু কাশ্মীরের সন্ত্রাসবাদী সংগঠন টি আর এফর জম্মু কাশ্মীরত সংঘটিত সন্ত্রাসবাদীর আক্রমণ তীব্র গরিহণার প্রধানমন্ত্রী মোদী বর্বরকাণ্ডর আড়ত থাকা সকল কঠোর শাস্তি দিয়া হব বলে এক যুগে সকীয় নিদিয়ে মোদী নিহত সকল পরিয়াললে সমবেদনা জ্ঞাপনের আহত সকলক উপযুক্ত চিকিৎসা ব্যবস্থা গ্রহণ করার নির্দেশ জম্মু কাশ্মীরের সন্ত্রাসবাদীর বর্বরতাক নিন্দা কংগ্রেসের সভাপতি মল্লিকার্জুন খার্গে সন্ত্রাসবাদীর আক্রমণত কা পুরুষারি আখ্যা দিয়ে রাহুল গান্ধী জম্মু কাশ্মীরের নিরাপত্তা ব্যবস্থা উদ্বিগ্নতা প্রকাশ করে
কানাডাত গুলিয়া হত্যা এজন ভাৰতীয় নাগৰিকৰ পঞ্জাৱৰ লুধিয়ানাৰ এজন ভাৰতীয় মূলৰ যুৱকক জুবিত গুলিয়া হত্যা কৰে নিহত যুৱকজনৰ নাম হৈছে ইউগ্ৰাজ গোৰে 2019 চনতে কানাডালৈ যোৱা যুৱকজনে গ্ৰহণ কৰিছিল কানাডাৰ নাগৰিকত্ ব শুকুৰবাৰে সংঘটিত হয় এই ঘটনা সন্দৰ্ভত চাৰিজনক আটক কৰিছে কানাডিয়ান পুলিচে কানাডাৰ এটা কোম্পানীত চেলছ এক্সিকিউটিভ হিচাপে চাকৰি কৰি আছিলে ইউগ্ৰাজ গোৱেল নামৰ যুৱকজন টি টুৱেণ্টি বিশ্বকাপত ভাৰতৰ হাতত বিধ্বস্ত চিৰবৈৰী পাকিস্তান ৰোহিত বাহিনীৰ হাতত 6 ৰাণত পৰাস্ত পাকিস্তান নিউয়ৰ্কৰ নাচাও কাউণ্টিৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল মেচখন নিউয়ৰ্কত অনুষ্ঠিত ভাৰত পাকিস্তানৰ খেলৰ সময়ত ইমৰান খানৰ মুক্তিৰ বাবে এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰা হয় খেল চলি থকাৰ সময়তে ষ্টেডিয়ামৰ ওপৰেৰে এখন বিশেষ বিমান উৰি যায় ৰিলিজ ইমৰান খান লিখা এখন বেনাৰ উৰুৱাই বিমানখন হঠাৎ পাৰ হৈ যায় আকাশৰ গৌৰীসাগৰ সমিতিৰ উদ্যোগত অনুষ্ঠিত সদৌ অসম ভিত্তিত আমন্ত্ৰণমূলক প্ৰাইজ মণি ফুটবল প্ৰতিযোগিতাৰ সামৰণি গৌৰীসাগৰ উচ্চতৰ মাধ্যমিক ইণ্ডাষ্ট্ৰিয়েল ইনষ্টিটিউট খেলপথাৰত অনুষ্ঠিত হৈছে ফুটবল প্ৰতিযোগিতা গুৱাহাটীত অনুষ্ঠিত কনকলতা বৰুৱা আন্তঃজিলা মহিলা ক্ৰিকেট টুৰ্ণামেণ্টত উজলিল ধেমাজি দলে কৰিমগঞ্জ দলক বৃহৎ ৰাণত ব্যৱধানত পৰাজিত কৰি জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে শিৱসাগৰৰ বৰপাত্ৰ দৌল হাইস্কুলৰ ছাত্ৰ সফলতা নিবিড় শইকীয়া নামৰ ছাত্ৰগৰাকীয়ে ফুটবল খেলত দেখুওৱা দক্ষতাৰ বাবে ৰিলায়েন্স ফাউণ্ডেশ্যন ইয়াং চেম্পছত RFIC স্থান লাভ কৰিছে প্ৰত্যাহ্বান নেওচি ব্ৰহ্মপুত্ৰৰ বুকুৰে ডিব্ৰুগড়ৰ পৰা গুৱাহাটীত উপস্থিত প্লাষ্টিকৰ নাও ধীৰাজ বিকাশ গগৈসহ 4 যুৱকৰ 10-দিনীয়া যাত্ৰাৰ সমাপ্তি ফাঁচী বজাৰ ঘাটত উপস্থিত প্লাষ্টিকৰ বটলৰ নৌকা জীৱন যুঁজত হাৰ নমনা গহপুৰ চান্দমাৰী বঙালী গাঁৱৰ এজন যুৱক কৃষক হৈছে গোপাল নাথ 2014 চনত গুৱাহাটীৰ যোৰাপাটৰ মাজভাগৰ এক পথ দুৰ্ঘটনাত হেৰুৱাবলগীয়া হৈছিল চামগুৰিত পালন কৰা হ'ল এগৰাকী 100 বছৰীয়া ককাৰ জন্মদিন এই 100 বছৰ বয়সতো বৃহত্তৰ চামগুৰি অঞ্চলত বৰ্তমানো এক উজ্জ্বল নক্ষত্ৰৰ দৰে জিলিকি থকা ব্যক্তিজন হৈছে বনমালী কলিতা বোকাখাট ধনচিৰিমুখ চাপৰিৰ বামুণগাঁও বিলতীয়া বজ্ৰপাতত 10টাকৈ পশুধনৰ মৃত্যু নিশা অহা বিজুলী ঝেৰেকণী বতাহ বৰষুণৰ মাজতে মৃত্যু ঘটে গোধন চৰচালৈ আহিছে নলবাৰী এখন চৰকাৰী বিদ্যালয় বিদ্যালয়খনত স্থাপন কৰা হৈছে অসমীয়া সমাজৰ পৰা বিলুপ্ত হ'বলৈ ধৰা বিভিন্ন সা সঁজুলিৰ সংগ্ৰহালয় নলবাৰী ডিৰুৱা গোপাল থান মিলন এম স্কুলৰ কৰ্তৃপক্ষৰ এই বিশেষ পদক্ষেপ নগাঁও জিলাৰ ৰাইদনীয়াৰ নতুন ভোগবাৰী শ্ৰী শ্ৰী দীঘলী সত্ৰ শতবৰ্ষ উৎসৱ উদযাপন এই উপলক্ষে সত্ৰ প্ৰাংগণত 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শতবৰ্ষ উৎসৱ পালন কৰা হয় খোজকাঢ়ি কেদাৰনাথ বৃন্দাবন আৰু নেপাল ভ্ৰমণৰ লক্ষ্যৰে ডেৰ বছৰীয়া পদযাত্ৰা ভাতৃভগ্নী বিষ্ণুৰ পৰা লখিমপুৰৰ ঘিলামৰাৰ পৰা পদযাত্ৰা আৰম্ভ কৰিছে জিন্তু বৰুৱা আৰু দীপিকা চুতীয়া নীট পৰীক্ষাত উজলিল জুৰিয়াৰ পৰমাই ভীতি গাঁৱৰ টি ভি মেকানিকৰ পুত্ৰ মেহফুজ আহমেদ সদ্যপোষিত সৰ্বভাৰতীয় মেডিকেল প্ৰৱেশ পৰীক্ষাত 720 নম্বৰৰ ভিতৰত 607 নম্বৰ লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে মৰিগাঁৱত আছিল ছাত্ৰ সংহতি দিৱস পালন অনুষ্ঠানত অংশ লৈ শ্বহীদ পৰিয়াল দুটাক চৰকাৰে সাহায্য প্ৰদান নকৰাত ক্ষোভ বিচাৰে আছুৰ সভাপতি উৎপল শৰ্মা অনুষ্ঠানত অংশগ্ৰহণ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য গুৱাহাটীৰ পাণবজাৰস্থিত নেহেৰু পাৰ্কতো সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত পালন কৰা হয় ছাত্ৰ সংহতি দিৱস গজেন ইংটি আৰু পুতুল শইকীয়াক স্মৰণ কৰে আছে 1974 চনত খাদ্য আন্দোলনত শ্বহীদ হৈছিল গজেন ইংটি আৰু পুতুল শইকীয়া কমলপুৰত কৰ্মোদ্যমী যুৱকৰ কৃষি বিপ্লৱ এডৰা মাটিতে বছৰটোত যে 3 বাৰকৈ খেতি কৰিব পাৰি তাৰে উদাহৰণ দাঙি ধৰিলে কমলপুৰৰ কেইজনমান কৃষকে কৃষককেইজনে প্ৰথমবাৰৰ বাবে আৰম্ভ কৰিছে মিলেট তথা কৰি ধানৰ খেতি ত্ৰিপুৰাৰ ধৰ্মনগৰত আন্তঃৰাষ্ট্ৰীয় ৰটাৰী ক্লাবৰ প্ৰতিষ্ঠা দিৱস 2005 চনৰ 20 এপ্ৰিলত স্থাপন কৰা হৈছিল এই ৰটাৰী ক্লাবটো জনসাধাৰণৰ কল্যাণৰ বাবে বিভিন্ন উন্নয়নমূলক কাম কাজত জড়িত হৈ আহিছে ক্লাবটো জে ডাবল ই 2024ৰ পৰীক্ষাত গুৱাহাটীৰ এল এন কেৰিয়াৰ ইনষ্টিটিউটৰ সফলতা প্ৰতিষ্ঠানখনৰ ছাত্ৰ জ্যোতিষমান শইকীয়াই উত্তৰ পূবৰ ভিতৰত শীৰ্ষস্থান দখল কৰে আনন্দিত প্ৰতিষ্ঠানখনৰ শিক্ষাগুৰুসকল চৰাইদেউ জিলাৰ মথুৰাপুৰ ভকতগাঁৱত প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ অসমৰ সোণালী জয়ন্তী বৰ্ষৰ লগতে সংগতি ৰাখি বৃক্ষৰোপণ কাৰ্যসূচী কাৰ্যসূচীত কুসুম কৈলাশ মাধৱ ৰঞ্জনৰ লগতে বহুকেইগৰাকী সংগীত শিল্পীয়ে অংশগ্ৰহণ কৰে তেজপুৰত কণ শিক্ষাৰ্থীয়ে গালে ৰাভা সংগীত অহা প্ৰজন্ম শাস্ত্ৰীয় সংগীতৰ শিক্ষাৰ লগতে অসমীয়া চিৰসেউজ গীতৰো অনুশীলন কৰাইছে সংগীত শিল্পী ৰক্তিম গোস্বামী বালিপৰাৰ খনামুখৰ ৰৌমাৰীত ভাস্কৰ্য শিল্পীৰ ন ন সৃষ্টিয়ে আকৰ্ষণ কৰিছে ৰাইজৰ দৃষ্টি ভাস্কৰ্য শিল্পী যতীন গগৈৰ হাতৰ বৰফত প্ৰাণ পাই উঠিছে বিষ্ণু জ্যোতি লাচিত ভূপেন আৰু মহাদেৱৰ প্ৰতিমূৰ্তি ৰাণীত বাইখো উৎসৱ পালন বাইখো ৰাভাসকলৰ কৃষিভিত্তিক প্ৰধান উৎসৱ প্ৰকৃতিৰ অপায়মংগল দূৰ কৰি নদন বদন শস্যৰে পৰিপূৰ্ণ কামনাৰে প্ৰতিটো জেঠ মাহত এই উৎসৱ পালন কৰা হয়
আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।